লোকসভা নিৰ্বাচনৰ পৰা কেইবাটাও উন্নয়নমূলক কামৰ আধাৰশিলাৰ বাবে ইতিমধ্যে নগাঁৱত আহি উপস্থিত আছেহি মন্ত্ৰী পিযুষ হাজৰিকা আৰু লগত আছে বিধায়ক ৰূপক শৰ্মা মই দেখুৱাইছোঁ এই নগাঁৱৰ যি দশন হাইস্কুল খেলপথাৰ তাত বৰ্তমান স্থাপন কৰিবলৈ লৈছে এখন ষ্টেডিয়ামৰ মই আমি পোনপটীয়াকৈ দেখুৱাই আছো পৰিৱেশ আৰু যি অসম চৰকাৰৰ অধীনৰ যি অনুসূচাতি আমাৰ লগত মন্ত্ৰী পিজুজকা ডাঙৰীয়া আছে আমি দাদা দাদা আপোনাৰ পৰা এটা কথা জানিব চেষ্টা কৰিম আমাৰ নিউজ এটিনৰ যি অপিনিয়ন পল আহিছে অপিনিয়ন প'লত চাৰিশ এঘাৰখন এখন এন ডি এ দিয়া হৈছে তাৰ তিনিশ পঞ্চাছখন অকলে বিজেপিক দিয়া হৈছে অসমত বাৰখন দিয়া হৈছে কি কয় চাওক সকলোৱেতো কৈয়ে আছিলে বিজেপি দলৰ পৰা আমি কৈ আছিলো যে চাৰিশ পাৰ হ'ব আৰু চাৰিশ পাৰ হৈ আপোনালোকে চাৰিশ বাৰলৈকে গৈছে আৰু আপোনালোকৰ আজি অপিনিয়ন পল এইটো অলপ অকণমান আপোনালোকৰ অপিনিয়ন পলতো আপোনালোকৰ অপিনিয়ন পলত অসমত আমাক বাৰটা চিট দিছে আমি আচলতে এঘাৰটা চিটত জিকিম বুলি ভাবিছিলো আপোনালোকে নহয় সকলোৱে এতিয়া বাৰটা দিছে কিন্তু এতিয়াতো আমি আশা কৰোঁ যে তেৰটাত জিকিম আমাৰ ইলেকশ্যনটোৱে আমাক পৰিৱেশটো আমাৰ কাৰণে আৰু অনুকূল হৈছে আৰু ভাল হৈছে গতিকে আৰু কেইদিনমানৰ পাছত যি নিৰ্বাচন অনুষ্ঠিত হ'ব লোকসভাৰ তাত অসমত আমি তেৰটা সমষ্টিত জয় লাভ কৰিম আজিৰ তাৰিখত নগাঁও সমষ্টিত জয় লাভ কৰাটো খাটাং গতিকে আমি নগাঁওকে লৈ অসমৰ তেৰটা সমষ্টিত এইবাৰ জয়লাভ কৰিম আৰু দাদা এটা কথা বৰদে তেখেতে কৈছে যে মাজৰ পৰা আহিছে গতিকে এই সুৰেশ বৰা ডাঙৰীয়াকতো তেখেতলোকে তিনিবাৰ টিকট দিছিলে তেওঁ যেতিয়া সাংসদ হৈ আছিলে সুৰেশ বৰা ডাঙৰীয়া তেওঁলোকৰ জিলা কংগ্ৰেছৰ সভাপতি নাছিল জানো তেতিয়া এইখিনি কথা কিয় নকলে কেইদিনমানৰ আগত মই ৰকিবুল হুছেইন ডাঙৰীয়াই কোৱা শুনিছো বোলে এওঁৰ অতীতটো অমুক তমুক আৰে যদি অতীত অমুক তমুক আছিল আপোনালোকে তেওঁৰ তেওঁৰ সভাপতিত্বতো তেওঁলোকেই বহিছিল তেওঁলোকেই বহিছিল যেতিয়া সভাপতিৰ আসনখনত সুৰেশ বৰা ডাঙৰীয়া বহিছিল তাৰ ছাইডত ৰকিবুল হুছেন ডাঙৰীয়া আৰু প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া বহা নাছিল নেকি তেওঁলোকৰ এই কথাটো কেনেকুৱা নিৰ্লজভাৱে ক'ব পাৰে কেনেকুৱা নিৰ্লজকে ক'ব পাৰে তেওঁলোকে তিনিবাৰ সুৰেশ বৰা ডাঙৰীয়াক টিকট দিছে সুৰেশ বৰা ডাঙৰীয়াক কেইটামান কেইটামান ভোটত হাৰে আৰু কংগ্ৰেছৰ অফিচত যেতিয়া সভাপতিৰ মিটিঙত মিটিঙত যেতিয়া সভাপতিৰ পৌৰাত্বত হয় তেতিয়া প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া আৰু ৰকিবলছেন ডাঙৰীয়া ক'ত বৈছিল ইমানটো কথাবিলাক তেওঁলোকে পাহৰি গ'ল আজি এইজন ক'ৰ মানুহ কোনে নগাঁও মানুহে নাজানেই ক'ৰবাত নগাঁৱত এটা ঘৰ আছে নেকি এটা ভাড়াঘৰ লৈছিল ইলেকশ্যনৰ সময়ত এই ঘৰটোও নাই এতিয়া আকৌ চাগে এতিয়া ভাড়াঘৰ এটা ল'ব এটা কাম ক'ৰবাত কৰিছে নেকি বানপানীৰ সময় ইয়াত আহে নেকি কভিডৰ সময়ত ক'ৰবাত আহিছিল নেকি প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই অতিকৈ বেয়াকৈ মুখ টেকেচা খাব কিন্তু কংগ্ৰেছৰ কোনো মানুহ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াৰ লগত নাই আছে নেকি কওক মাৰ্ঘেৰিটাৰ মানুহ ৰজাৰ নিচিনা থাকে চাহাবৰ নিচিনা থাকে নগাঁও গুৱাহাটীত থাকে নগাঁৱলৈকে ৰকিব লাঙৰীয়া মাটি লৈ আহিলে কিবাকে জিকিলে এইবাৰ ৰকিব আৰু কোনো নাই এতিয়ালৈকে মই শুনিছোঁ এজনী এম এল এ লগ পোৱা নাই এজনী এম এল এ বোলে লগ দিয়াই নাই গডিকে খুব বেয়াকে দেখে ঠাড়িবো কারণ মানুয়ার মাঝে তো নাই কংগ্রেস পার্টির মাজতে নাই মানুয়ার মাঝে কত থাকিবো গডিকে சுரேজ বুড়া ডাঙ্গরিয়া জিকিব এই কথাটো খাতা না গৌরব গ কইব না গৌরব গ লাখ ভোটৰ ব্যৱধানত ঠাড়িবো আৰু নগৰৰ পৰা আপোনালোক গম পাব ইলেকচন টু ইলেকশনে আপোনালোক দেখিব গৌৰৱ গগৈ ডাঙৰীয়া দুই লাখ ভোটৰ ব্যৱহাৰ নহয় চাওক চাওক বদৰুদ্দিন আজমল ডাঙৰীয়াৰ লগত ৰকিবুল হুছেইন ডাঙৰীয়া ভাল আছিলে চামগুৰিত কেতিয়াবা ৰকিবুল হুছেন ডাঙৰীয়াৰ এগেনষ্টত এউ ডি এফে শক্তিশালী কেণ্ডিডেট দিছিল নেকি ৰকিবুল হুছেন ডাঙৰ ডাঙৰীয়াৰ ইলেকশ্যনত এ আই ডি এফে কেতিয়াবা শক্তিশালী প্ৰাৰ্থী দিছিল নেকি আপোনালোকতো নগাঁৱৰে মানুহ আপোনালোকতো চামগুৰিয়াৰ পৰা কিমান দূৰ দহ কিলোমিটাৰ হয় কেতিয়াবা এটা ইলেকশ্যনত বদৰুদ্দিন আজমলৰ এ আই ডি এফে ৰকিবলু চেন ডাঙৰীয়া এগেনষ্টত শক্তিশালী কেণ্ডিডেট দিছিল নেকি গতিকে তেওঁলোকৰ মাজত ভাল সম্পৰ্ক এতিয়া বেয়া হ'ল এতিয়া তেওঁলোকে ইলেকশ্যনত খেলিবলৈ গৈছে সেই চিটটোত তথাপিতো সেই চিটটোত বিজেপিয়ে কেণ্ডিডেট দিয়া নাই এ জি পিয়ে দিছে তাতো আমি শক্তিশালীভাৱে অৱতীৰ্ণ মন্ত্ৰীগৰাকীয়ে ইয়াত যি ইতিমধ্যে ক'লে যে নিউজিট অপিনিয়ন পলৰ কথা তেওঁ যথেষ্ট প্ৰশংসা কৰিছে নিউজ অপিনিয়ন পলক বিশ্বাসযোগ্য বুলি কৈছে আৰু লগতে এটা কথা কৈছে যে এইবাৰ নগাঁৱত বিজেপিৰ জয় নিশ্চিত বুলি তেওঁ মন্তব্য কৰিছে